লকডাউনৰ সময়ত বেছি হ'ল। মানুহে পিডিএফ বহুত পঢ়িবলৈ লৈছিলে, এক্সাম্পল নিৰিবিলি কিতাপখন মই নিকিনাকে, মই যদি তাৰ পৰা এটা পিডিএফ পাওঁ আৰু পিডিএফ পঢ়ো, তেতিয়া একেই এজন লেখকজনলৈ সেইটো জানো এটা ভাল কাম কৰা হ'ল। মই নিজেই স্বীকাৰ, মোৰ কিতাপ প্ৰকাশ হোৱাৰ আগতে পিডিএফ বোলে ফুচ। লকডাউনৰ যিখিনি সময় আছিল সেইখিনি সময় মানুহে কিতাপ কিনিবলৈ যাব নোৱাৰে, বজাৰ সমাৰ বন্ধ, গতিকে সেই সময়খিনিক চাই পেলাই পিডিএফ লোৱাটো এটা বিকল্প হ'ব পাৰে। সেই সময়খিনিক লৈ সেইখিনি পিডিএফৰ কাৰবাৰটো এটা সাংঘাতিক বেয়াৰ ভয়ংকৰ কাৰবাৰ বুলি ক'ব লাগিব, কাৰণ এটা ইণ্ডাষ্ট্ৰী শেষ কৰি দিব। কিন্তু যদি মই পিডিএফৰ কিতাপখন পাইছো, মইনো কিয় কিনিবলৈ যাওঁ? তেনেকুৱা লবোধৰ ফালৰ পৰা চোৱা, এখন কিতাপৰ আঁৰত বহুত মানুহৰ কষ্ট জড়িত হৈ থাকে, লেখকৰ, প্ৰকাশকৰ, বিতৰকৰ, যিয়ে মানে প্ৰুফ ৰিডিং কৰে, প্ৰুফ ৰিডাৰৰ, টাইপ ৰাইটাৰৰ, বহুত মানুহৰ, গতিকে সেই মানুহখিনিৰতো এটা মূল্য আছে। আপুনি যিটো বস্তু পঢ়ি ইমান ভাল পাইছে, এই মূল্য এটা জানো নিদিব, কথাটো তেনেকুৱা।